আগলৈকে চাওঁ নিৰাপত্তা বা পেঞ্চন আদি, তেতিয়াহ'লে আমাৰ লাভ হ'ব। এতিয়া আমি কোনো এটা সিদ্ধান্ত জাপি দিব খোজো নাই, কাৰণ দুইটাতে লাভ আৰু লছ দুইটাই আছে। দুইখন পৃথিৱী আমি নাপাওঁ। কিছুমানে কয় না যে আমাক দুইখন পৃথিৱীৰ ভাল ভাল বস্তুখিনি দিয়ক আৰু বেয়াখিনি বেলেগে লৈ যাওক, সেইটো আমি নাপাওঁ। আমি এখন পৃথিৱীয়ে পাওঁ। এখন পৃথিৱীত থাকিলে এইখিনি পাম, এখন পৃথিৱীত থাকিলে এইখন পাম। কিন্তু কোনোবাই যদি কয় যে 12 চনৰ পৰা মোক চৰকাৰী বেংক ডেটত কৰি দিয়ক, সম্ভৱ নহয়, কাৰণ তেতিয়াহ'লে গোটেই চৰকাৰৰ গোটেইখনেই বদলি যাব। আজি আমি আগতে 1 লাখ মাষ্টাৰুল কৰ্মচাৰীক ৰেগুলাৰাইজ কৰিছোঁ, যি ডেটৰ পৰা হৈছে তেওঁলোকে সেই ডেটতে ৰেগুলাৰাইজ দিছে, এতিয়া তেওঁলোকে ক'ব আমাকো বেংক ডেটৰ পৰা দিয়ক। গতিকে আমি নতুন নিয়ম এটা কোনো কাৰো কাৰণে আমি আৰম্ভ কৰিব নোৱাৰোঁ। আমি প্ৰচলিত নিয়মৰ লগতেই যাব লাগিব, হয় ইফালে নহয় সিফালে। সেইকাৰণে আমি এতিয়া এটা অপশ্যন দিম, কোনখিনি শিক্ষক ক'ত যাব খোজে। আমি কাকো জোৰ নকৰোঁ, যোনে এইফালে থাকিলে এইফালে থাকিলে, সেইফালে থাকিলে সেইফালে থাকিলে। আপোনালোকে অপশ্যনখিনি সোনকালে দিব লাগিব যে আমি এইফালে থাকিম বা সেইফালে থাকিম। আমি কাকো জোৰ নকৰোঁ, যোনে য'ত যেনেকৈ ভাল পায় তেনেকৈ থাকিব। যদি আপোনালোকে ক'ব খোজে যে নহয় আমি সৰ্বশিক্ষাতে ভাল পাওঁ, আমাৰ 2000 টকা দৰমহা বাচিব, সেইটো এটা যুক্তি। কিছুমানে ক'ব যে নহয় মই চৰকাৰত যাম, মোৰ জীৱনৰ নিৰাপত্তাটো থাকিব, সেইটো এটা যুক্তি। কিন্তু আল্টিমেটলি আপোনালোকৰ যিখিনি বাচিব গভৰ্ণমেণ্টে NPS হিচাপত সেইখিনি দিয়ে দিব লাগিব। গভৰ্ণমেণ্টৰ নাবাচে, গভৰ্ণমেণ্টৰ একেই থাকিব যি আপোনালোকে আজি আপোনালোকে সৰ্বশিক্ষাত যিখিনি পাই আছে, গেপখিনি আমি যেনিবা NPSত দি দিব লাগিব। আমাৰ এটকাও নাবাচে, আমাৰ কোনো চৰকাৰৰ তাত ছেভিংছৰ কথা নহয়, খালি নিয়মটো, যে আমি নিয়মটো কাৰো কাৰণে বদলাব নোৱাৰোঁ। সেইকাৰণে আপোনালোকক এডুকেশ্যন ডিপাৰ্টমেণ্টে, মই আপোনালোকক সেইকাৰণে মাতিলোঁ যাতে আপোনালোকে বাকীসকলক ক'ব পাৰে, আমি আপোনালোকক এটা অপশ্যনেল পেপাৰ এখন দিম, আপোনালোকে যে নতুনত সোমাব নে পুৰণাত থাকিব, যিজনে য'ত থাকিব খোজে। আমি কাকো জোৰ জবৰদস্তি নকৰোঁ। কোনোবাই চৰকাৰী হ'ব খুজিলে হ'ব পাৰিব, কোনোবাই পুৰণাত থাকিলে পুৰণাত হ'ব থাকিব পাৰিব। বোলে কাৰোবাৰ ৱাইফৰ চৰকাৰী চাকৰি আছে, নিৰাপত্তা অলপ আছেই, গতিকে সি আৰু যাব খোজা নাই, ঠিক আছে। বোলে নহয় কাৰোবাৰ অলপ বেলেগ ব্যৱসায় বাণিজ্য আছে, সি আৰু বেলেগত যাব খোজা নাই, ঠিক আছে। কাৰোবাৰ কাৰণে নিৰাপত্তাটো ইম্পৰ্টেণ্ট নহয়, ডে টু ডেটো ইম্পৰ্টেণ্ট, সি SSAত থাকিব, কাৰোবাৰ কাৰণে নিৰাপত্তাটো ইম্পৰ্টেণ্ট, সি ইফালে যাব, সেইটো আপোনালোকৰ কথা। গতিকে এইখিনি কথা আপোনালোকৰ জৰিয়তে যাতে বাকী শিক্ষকসকলে গম পায়, কাৰণ নহ'লে পেপাৰৰ জৰিয়তেতো কথা পাতি থাকি লাভ নাই। আৰু এইটো এটা আমাৰ বেয়া স্বভাৱো আছে ফেচবুকত, ফেচবুকটোৰ লগত কাৰোবাৰ কাৰোবাৰ বিয়াটো ফেচবুকতে, ইমান ভাল পায় ফেচবুক, বাপৰে। এই গতিকে ফেচবুকৰ কথাটো লাভ নাই, কথাটো হ'ব পেপাৰৰ লাভ নাই, চিধা চিধি কথা। গতিকে এই চিধা কথাখিনি মোৰ মুখেদি মই আজি জনাই দিলোঁ। হয় ইফালে থকাও আমাৰ ইচ্ছা, সিফালে থকাও আমাৰ ইচ্ছা, যিফালে আমি থাকিব খোজোঁ আমাক অন্তত বাজেট আমাৰ 12 ফেব্ৰুৱাৰীত হ'ব। গতিকে জানুৱাৰী 30 তাৰিখৰ আগতে আপোনালোকে আমাক অপশ্যনেলটো অপশ্যনটো দিব লাগিব। কিবা যদি বুজিব ইচ্ছা আছে, কিবা বুজিব ইচ্ছা আছে, ইমানতে কথা। কোনোবাই যদি কিয় বুজা নাই, কিয় হয় বুজি পালে তোমাৰ।